ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো গাইজ মই আছোঁ বাঁছবাৰা আৰু গৈ আছোঁ কেৰেলা। কেৰেলা মানে বৰ্তমান ঘৰৰ পৰা ওলাইছোঁ আৰু ইয়াৰ পৰা যাম ঠেলামৰা। ঠেলামৰাৰ পৰা বাছত যাব লাগিব গুৱাহাটীলৈকে আৰু গুৱাহাটীৰ পৰা পিছত যাম ফ্লাইটত। আৰু আগত এটা ভিডিঅ' বনাইছিলোঁ স্পাইছ জেটৰ ফ্লাইটত গৈছিলোঁ আৰু এইবাৰ যাম এয়াৰ ইণ্ডিয়াত। এয়াৰ ইণ্ডিয়া মানে আগতো চেন্নাই হৈ গৈছিলে আৰু এতিয়াতো বেংগলোৰ হৈ যাব। তো চাই থাকিব ভিডিঅ'টো লাষ্টলৈকে আৰু নিশ্চয় ভাল পাব। তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এইটো ৰাস্তাত এটাই বহুত বেয়া লাগে, মানে স্পীড ব্ৰেকাৰ বহুত বেছি বহুত বেছি। এই গাড়ী চলাবই নোৱাৰি চলাব নোৱাৰি, মানে গাড়ীত মানে অটোত বহিলেতো বহি থাকিব নোৱাৰি আৰু কি ক'ম। উপায় নাই উপায় নাই, এনেকৈ যাব লাগে আৰু। তো আহি পাই গ'লোঁ ফাইনেলি ঠেলামৰা আৰু সেইখিনি যাব লাগিব এতিয়া। তাত গাড়ী ৰখিব, তো গাড়ী আৰু এনেকৈ আহি আহি পাই গ'লোঁ ঢেকিয়াজুলি টাউন, মানে ঢেকিয়াজুলি টাউন একদম লাষ্টত পাই গ'লোঁ। এইটো ঢেকিয়াজুলি বাছ ষ্টেণ্ড। তো এক ঘণ্টা লাগি গ'ল মানে বাছ ভাড়াৰ পৰা ঠেলামৰা হৈ ঢেকিয়াজুলি আহোঁতে। এহাৰা ইউটিউব ভিডিঅ'ৰ আগত এটা ভিডিঅ' বনাইছিলোঁ, মানে মই ইমান দেখুৱা নাই। ঘৰৰ পৰা ডাইৰেক্ট গৈছোঁ, ডাইৰেক্ট গুৱাহাটীৰ পৰা ষ্টাৰ্ট কৰিছোঁ ভিডিঅ'টো, মানে গুৱাহাটী মানে বাছৰ পৰা ষ্টাৰ্ট কৰিছোঁ আৰু এনেকৈ গৈ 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 মানে ডাইৰেক্ট হেৰি কৰি পেলাইছোঁ। আৰু আগৰ ভিডিঅ' আছিলে হিট আছিলে, আৰু আগৰ ভিডিঅ'ত মই গৈছিলোঁ গুৱাহাটীৰ পৰা চেন্নাই হৈ পেলাই কচি গৈছিলোঁ। আৰু এইটো ভিডিঅ'ত মই দেখাম আৰু এইটো ফ্লেট এতিয়াৰ ফ্লেট যিটো আছে এইটো আপোনাৰ গুৱাহাটীৰ পৰা বেংগলোৰ হৈ পেলাই কচি যাব। তো চাই থাকোঁ যিমানখিনি পাৰোঁ চেষ্টা কৰিম দেখাবৰ কাৰণে ভিডিঅ'টো আছে চাই থাকিম। আৰু এতিয়া ঢেকিয়াজুলি পাৰ হৈ পাই গ'লোঁ চিৰাজুলি চিৰাজুলি চিৰাজুলি। আৰু এনেকৈ আহি আহি পাই গ'লোঁ চিৰাজুলি পাৰ হৈ পাই গ'লোঁ ওৰাং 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 এইটো ওৰাং। আৰু বাছত বহি বহি টোপনি আহি গৈছিলে, সেইবাবে লৈ ল'লোঁ বাদাম আৰু বাদাম খাইলোঁ। আৰু এতিয়া ফাইনেলি আহি পাই গ'লোঁ জালুকবাৰী চাওক, এইটো জালুকবাৰী জালুকবাৰী আহি পালোঁ। আৰু এতিয়া ইয়াৰ পৰা ডাইৰেক্ট যাব লাগে গুৱাহাটী এয়াৰপৰ্টলৈকে। তো ব'লক গৈ থাকোঁ। ৱেলকাম টু লক্ষপুৰীয়া গোপীনাথ বৰদলৈ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট গুৱাহাটী। আৰু আপুনি যদি কিবা বাইক চাইক কাৰ চাৰ লৈ আহে ইয়াত পাৰ্কিং থৈ যাব পাৰে, টেনশ্যন নাই। আৰু সেইটো আছিলে গেট, এইটো হ'ল মেইন এয়াৰপৰ্ট। পুৰা ভিতৰত সোমাবৰ কাৰণে এনেকুৱা দীঘলীয়া শাৰী পাতি ৰখি থাকিব লাগিব আৰু আইডেণ্টি কাৰ্ড আৰু টিকেটখন লৈ লগত থাকিব লাগিব। তো ইয়াত চেকিং কৰিব আইডেণ্টি কাৰ্ড আৰু টিকেটখন, তাৰপিছত ভিতৰত যাব দিব। তো লাগি আছিলে ইয়াত চেকিং আহি গ'লোঁ ভিতৰত আৰু এতিয়া ইয়াত গৈ তাত লাইন ধৰিব লাগিব টিকেট মানে বৰ্ডিং পাছ ল'বৰ কাৰণে। তো ব'লক যাওক। আৰু টিকেট কিনিলোঁ এখন, বৰ্ডিং পাছ দিলে দুখন, এখন হ'ল গুৱাহাটীৰ পৰা বেংগলোৰ যাবৰ কাৰণে আৰু এখন বেংগলোৰৰ পৰা কচি যাবৰ কাৰণে। তো ব'লক গৈ থাকিব আৰু নেকি। আৰু এটা গুৰুত্বপূৰ্ণ কথা, যদি আপুনি নতুনকৈ বা ফাৰ্ষ্ট টাইম আহি আছে বা আহিম বুলি ভাবিছে ফ্লাইটত, তেনেহ'লে সদায় টিকেটত দিয়া টাইমৰ পৰা 2 ঘণ্টা আগত আহক। কাৰণ ফ্লাইটত মানে টিকেটত দিয়া টাইমটো হ'ল আপোনাৰ ফ্লাইটটো উৰাৰ টাইম আৰু বৰ্ডিং টাইমটো আপোনাৰ বৰ্ডিং পাছতে দিব। তো সেইটো কাৰণে 2 ঘণ্টা আগত হওক। ছাৰ কথাটো কিয় কৈছোঁ, মোৰ বৰ্ডিং পাছত থাক ইয়াত দিয়া আছে টাইম 5:20 আৰু মোৰ টিকেটত দিয়া আছে 5:50। তো আধা ঘণ্টা ডিফাৰেঞ্চ হ'ল বৰ্ডিং পাৰ্চ দিয়া মানে কাউণ্টাৰ ইয়াৰ পৰা আৰম্ভ কৰি এনেকৈ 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 কৰি একদম সেই তালৈকে 34টা আছে বোলো ওচৰত গৈ দেখাই আছোঁ। আৰু এইটোৱে হ'ল লাষ্ট 34 নম্বৰ। এনেই আগত আৰু দুবাৰ আহিছোঁ, হ'লেও দুবাৰত মানে মানুহ অলপ বেছি আছিলে, কিন্তু এইবাৰ বহুত কম কম লাগি আছে। বুজি পোৱা নাই আজি অহাৰ এইবাৰ মানে যেতিয়া আহিছোঁ মানে বেছিকৈ বহুত বেছিকৈ বেছি চেকিং চলিছে, কিয় কাৰণে বুজি পোৱা নাই। এনেই আমি যেতিয়া বৰ্ডিং পাছ লওঁ, বৰ্ডিং পাছ লোৱাৰ পিছত বডি চেক কৰে আৰু বেগ চেকিং কৰে, কিন্তু এইবাৰ চুৰুৰ পৰাই মানে সোমোৱাৰ লগে লগে চেকিং দি আছে। আকৌ এজনে চেকিং কৰি পুৰা চেকিং চলি আছে ভাই। তো এতিয়া আমি যাব লাগিব এইপিনে গেট দি পেলাই আৰু কেই নম্বৰ গেট চাই পেলাই আমি ইয়াত চেকিং কৰিব লাগে, তাৰপিছত যাব লাগিব ভিতৰলৈ। তো এইখিনি ভিডিঅ' এলাও নাই চাগে, তাৰ কাৰণে ভিডিঅ' কৰিব লাগিব চেকিং। আৰু মানে চেকিং এনেকুৱা আপুনি যি আহে বেগ মানি বেগ বেল্ট চেল যি আছে খুলি যায় আহিব লাগে, পাৱাৰ বেংক মোবাইল যি খালি কাপোৰকেইটা পিন্ধি আহিব লাগে, বাছ বাকী যি আছে বেগত থাকক নহ'লে তাত স্কিনিং কৰিবলৈ দিব লাগে যি চবখিনি বস্তু। তো টাইম হৈছে বৰ্তমান 5:06 আৰু 50 মিনিট মানে 54 মিনিট বাকী আছে আমাৰ ফ্লেগৰ আহিবৰ কাৰণে। তো তেতিয়ালৈকে অলপমান তলতেই ঘূৰি ফুৰি দেখাই লওঁ আপোনালোক যিমানখিনি পাৰোঁ। তাৰপিছত 9 নম্বৰ গেটত গৈ ৰখি থাকোঁ কেতিয়া আহিব। তো ব'লক
মই এতিয়া ওপৰলৈ যাব লাগে 6 to 9 মানে 9 নম্বৰ গেট ওপৰ পিনে যাব লাগে ওপৰ পিনে বলক 6 নম্বৰ 9 নম্বৰ গেট বলক এইকেইটা হ'ল গেট ইয়াত আমাৰ যিবিলাক যে বৰ্ডিং বাছ আছিলে বৰ্ডিং বাছটো ইয়াত দেখাই পেলাই ভিতৰলৈ সোমাই যাব লাগিব এনেকৈ আছে 6 7 8 2 9 এইবাৰ লৈ তিনিবাৰ ফ্লাইটত উঠিলোঁ আৰু গৈ থাকোঁ কাৰণ কি যেতিয়া ওপৰলৈ উঠি থাকে তেতিয়া অলপমান মূৰটোত ধৰে মানে তো আহিব যাত্ৰা কৰি থাকিব তো বলক যাওক ইয়াৰ পৰা এতিয়া বেংগলোৰ যাব বেংগলোৰ পৰা তাৰপিছতে কোচি যাব তো বলক যিমান কিবা চেষ্টা কৰিম দেখা হয় বলক গৈ থাকোঁ কোচি আৰু দিলে কিবা খাবলৈ সেই আমি বুকিং কৰা নাই ফ্ৰীতে দিছে খাবলৈ তো 1 মিনিট চাওঁচোন কি আছে এই পৰোটা দেখোন আৰু লগতো মিঠাই দৈ কিবা কিবি আছে তো খাই লওঁ তুমি মানে আগতে আৰু দুবাৰ গৈছোঁ ফাৰ্ষ্ট টাইম গৈছোঁ ইণ্ডিগ'ত ছেকেণ্ড টাইম গৈছোঁ স্পাইচেটত কিন্তু খোৱা চোৱা মানে ফ্ৰী নাছিলে এইটো দেখোন বেলেগ চিষ্টেম খাবলৈ ফ্ৰী দিলে আৰু নেক্সট মিনিট আছে এইটোতো কিবা খাব দিব চাগে লিখা আছে মিলছ বুলি তো এই খাই লওঁ আগতে ন বোলক খাই লওঁ আগতে খালি পৰোটাই নহয় পনীৰ আৰু চব্জিও দিছে ভাতৰ লগত সিট পৰি বেঠে থাকে সবি যাত্ৰীও কে উতৰণে কে বাদ আপকি সহায়তা কি যায়গী ষ্টাৰ এয়াৰলাইন সদস্য এয়াৰ ইণ্ডিয়া কেপ্টেন সিদ্ধাৰ্থ আগৰৱাল আৰু ক্ৰু এয়াৰ ইণ্ডিয়া সে যাত্ৰা কৰণে কে লিয়ে আপকে আভাৰী হে হমে বিশ্বাস হে কি ভৱিষ্যত মে ভি আপ হমে সেৱা কা অৱসৰ দেগে নমস্কাৰ জয় হিন্দ হাই গাইজ তো আমি আহি পাই গলো ফাইনালি বেংগালোৰ এয়াৰপোৰ্ট আৰু এখন পিছনে ৰখিছে আমি হাফ প্লেটখন আৰু ইয়াৰ পৰা আমি বাছ দি পেলাই এতিয়া বেলেগ এখন প্লেটত বেলেগ এখন প্লেটত উঠাই দিব মানে কচি যাব কাৰণে সেই লৈ যাব দিয়কচোন আগতে অলপমান দেখাইলোঁ প্লেটখন কেনেকুৱা আছিলে আৰু এইখন কিবা লিখালিখি কৰি আছে হেই ভাই কেতিয়া লৈ যাব আমাক আৰু আহি আছে সেইখন বাছ এইখন বাছেৰে আমাক বেলেগ এখন ফ্লাইটত উঠাব কাৰণে লৈ যাব তো উঠি ল'লোঁ বাছৰ ভিতৰত আৰু চাক কোনো নাই আমি বহি আছোঁ 6-7 জনমান আছোঁ আৰু বেলেগ কোনো নাই চাওঁ ক'ত লৈ যায় সেই ভাবিছিলোঁ 50 মিনিট সময় আছে 50 মিনিট সময়ত বেংগালোৰ এয়াৰপোৰ্টখন ভালকৈ আপোনালোকক ঘূৰি দেখাম বুলি ভাবিছিলোঁ কিন্তু কি কৰিম এই বাছৰ ভিতৰতে ভৰাই থৈছে ভাই দৰ্জা খুলি দিয়ে বাহিৰত যাবৰ কাৰণে ফটো উঠাবৰ কাৰণে বা ভিডিঅ' কৰিবৰ কাৰণে তো কি কৰিম আৰু এতিয়া উপায় নাই এতিয়া বহি থাকোঁ ইয়াৰ পৰা যিখিনি মানুহ আমি তাৰ গুৱাহাটীৰ পৰা আহিলোঁ তাৰপৰা চবকে নমাইছে নহয় পেলাই কিবা চাবা তাবা কৰি চাগে আকৌ তাৰ সেইটোতে উঠাইছে তো ভাবিছোঁ বেলেগত দিব চাগে নহয় সেইটোতে উঠালে তো বহি আছোঁ কোনো নাই আমি 6-7 জন আছোঁ তো চাওঁ আৰু মানুহ আহে নেকি তো এবাৰ ভিতৰখন দেখাই দিব লওক চাই লওক ভালকৈ আৰু চাওক কোনো নাই আমি আছোঁ হৈছে মানে আগতকৈ আগতকৈ অলপমান কম হৈছে তো চাব পাৰে মোৰ পিছপিনে চাইডতে চিট খালী আছে আগতে অলপমান চিট দুটা থাকে খালী আছে মানে গুৱাহাটীৰ পৰা যেতিয়া যিমানখিনি আহিছিলে গুৱাহাটীৰ পৰা আহোঁতে মানে 20টামান খালী আছিলে আৰু ইয়াৰ এতিয়া ইয়াতো মানে পূৰা ফুল হোৱা নাই ইয়াতো কিনে 50টামান খালী আছে তো বলক আৰু বেংগালোৰ দিব লাগে বাই বাই এবাৰ দেখাই আছোঁ আৰু এইখনেই আছিলে বেংগালোৰ ইণ্টাৰনেশ্যনেল এয়াৰপোৰ্ট আৰু ইয়াৰ পৰা আমাৰ ফ্লাইট এতিয়া উৰি আছে যাব কোচি তো বলক আৰু 1 ঘণ্টাৰ ৰাস্তাত আকৌ 1/2 ঘণ্টা পিছত কিবা খাব দিলে তো খাই লওঁ বাৰু কি আছে ছেণ্ডউইচ আছে খাবলৈ তো খাই লওঁ ৱেলকাম টু কোচি ইণ্টাৰনেশ্যনেল এয়াৰপোৰ্ট পাই গ'লোঁ কোচি তো নামো আৰু বাছৰ ব্যৱস্থা কৰোঁ তো বলক মানে আৰু এটা কথা মোক লাগে মোৰতো লাগি আছে যে গুৱাহাটীৰ পৰা আমাৰ কোচি এয়াৰপোৰ্টটো অলপ বেছি ষ্টেণ্ডাৰ্ড নিচিনা লাগিছে আপোনাক কেনেকুৱা লাগে কমেণ্ট কৰি জনাব
পাই গেল ফাইনালি কোচি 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 এয়ারপোর্টৰ ভিতৰত আছো বৰ্তমান আৰু কেৰালাৰ গৰম আহি আছে গৰম ভাৱ লাহে লাহে আহি আছে তো ৰাতি হ'লেও মানে ইয়াত গৰম আছে এনে আমাৰ অসমত যেনেকৈ ঠাণ্ডা আছে তো ঠাণ্ডা ইয়াত নাই ৰাতি হ'লেও মানে গৰম আছে তো ঠাণ্ডাটো কম লাগিব চাগে বলক হে ভাই ইয়াত কিয় চাকিত ৰাখিছে এনে বাৰু আছিলে কোচি এয়াৰপোৰ্ট আগরবার যেতিয়া আইছিল তেতিয়া এইখানে জায়গা পুরা ভিড় লাগি আছিল কিবা মালা সালা লই ক্যামেরা সেমেরা লই মানে কোনোবাই ডাঙর মানুষ আইছিল সাকে সেইটো কারণে আর আমাক লবলে কোনো আইব তো আমি এনেকে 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 ওলাই যাব বলে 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 মানে গুৱাহাটীকে বহুতেই বহুত ডাঙর হবো সাকে আমার কোচির যেটো এয়ারপোর্ট হয় এই পিছপা সাকে নয় কিমান গাড়ি থাকে কোচি ডিজেল কি সব কাম বেলেগ মানে বেলেগ বেলেগ তো আজির ভিডিওটা ইয়াতে শেষ করো আর লগ পাম বেলা ভিডিও থাকলে ইমান বাই বাই যদি ভিডিওটা ভাল লাগে লাইক আর শেয়ার করে দিব সাবস্ক্রাইব করে দিব চ্যানেলটা সাবস্ক্রাইব করে দিব বাই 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 বাই